মানুহ গঢ়াৰ কাৰিকৰ। কথা নৱজিৎ দেউৰী। আবৃত্তি ৰবি শংকৰ। মানুহ গঢ়াৰ সেই সুমহান কাৰিকৰ, কত সযত্নে গঢ়ি তোলা তোমাৰ বিশ্বম্ভৰ। শ্ৰদ্ধাত সৌন্দৰ্যত তুমি সুমহান, সৰ্বাগ্ৰ ৰোৱা তুমি হে গুণৱান। পৰ্বত তোমাৰ ঊৰ্ধ্বকম শিৰ, সদায় জাগ্ৰত থকা হে জ্ঞানবীৰ। সততা, একনিষ্ঠা আৰু জ্ঞানোৰ্জনৰ পথ সঠিকভাৱে পূৰণ কৰা ঈশ্বৰৰ মনোৰথ। সময়ৰ ৰন্ধ্ৰে ৰন্ধ্ৰে বিশ্ব গুৰুকুলত কত কথা শিকাইছা তুমি বিশ্ব দৰবাৰত। পাণ্ডিত্যত প্ৰেমচিত্ৰ চৰ্চা কৰা জ্ঞানৰ সৌন্দৰ্যৰ মাজত কৰা অনুধ্যান। সভ্যতাৰ বিকাশৰ মাজত তোমাৰ অৱদান চিৰকাল বিয়পি থাকে যেন অফুৰন্ত। হে জ্যোতিষ্মান, আজি গাম তোমাৰে স্তুতিৰ গান। প্ৰাজ্ঞ তুমি, সৌম্য তুমি, চেতনাৰ নিৰ্মল পোহৰ। অজ্ঞানতাৰ অন্ধকূপত তুমি প্ৰদীপ জ্ঞানৰ। পথহাৰাৰ হাতত ধৰি তুমি দেখুওৱা শুভ্ৰ পথ। পুষ্পে পুষ্পে শোভিত হওক তোমাৰ বিজয় ৰথ। তোমাৰ দিব্য পৰশত হওক নৱজ্ঞানৰ উন্মেষ। মুক্ত কণ্ঠেৰে দিয়া তুমি কৰ্মৰ নিৰ্দেশ। তোমাৰ আশীষ শিৰত লৈ যেন আগুৱাও অবিৰাম। গীতাঞ্জলি পুত কৰি তোমাক কৌটি কৌটি প্ৰণাম।